হজৰত আবু ছাইদ সুদিৰ তালা আনহুৰ পৰা বৰ্ণিত তেওঁ কৈছে যে মই আল্লাহৰ ৰসুল চাল্লামে কোৱা শুনিছোঁ যদি তোমালোকৰ সন্মুখত কোনোবাই চৰিয়তৰ বিৰুদ্ধে কাম কৰে তেনেহ'লে সেইজন ব্যক্তিক পাৰিলে হাতৰ দ্বাৰাই জবৰদস্তি কৰি হ'লেও নিষেধ কৰিব লাগে বাধা দিব লাগে আৰু যদি সেইটোও সম্ভৱ নহয় তেনেহ'লে সেইজন ব্যক্তিক কথাৰ দ্বাৰাই বুজনিৰ দ্বাৰাই নচিহাত কৰি হ'লেও বাধা দিব লাগে নিষেধ কৰিব লাগে আৰু যদি এইটো সম্ভৱ নহয় মুখৰ দ্বাৰাই বুজনি দিয়াটোও যদি সম্ভৱ নহয় তেনেহ'লে সেইজন ব্যক্তিৰ কৰ্মক ঘৃণা কৰা উচিত আৰু এইটোৱে হৈছে ইমানৰ সকলোতকৈ নিম্নতম ইমানৰ অংশ তো আমাৰ সন্মুখত আমাৰ সমাজত যদি কোনোবা ব্যক্তিয়ে সমাজৰ বিৰুদ্ধে কাম কৰে চৰিয়াতৰ বিৰুদ্ধে কাম কৰে তেনেহ'লে সেইজন ব্যক্তিক আমি পাৰিলে হাতৰ দ্বাৰাই জবৰদস্তি কৰি হ'লেও বাধা দিব লাগিব নিষেধ কৰিব লাগিব আৰু যদি হাতৰ দ্বাৰাই বাধা দিয়াটো আমাৰ সম্ভৱ নহয় তেনেহ'লে আমি বুজনি দিব লাগিব নচিহত কৰিব লাগিব আৰু সেইটো যদি সম্ভৱ নহয় তেনেহ'লে তেওঁৰ কৰ্মক ঘৃণা কৰা উচিত আৰু এইটোৱেই হৈছে ইমানৰ সকলোতকৈ নিম্নতম ইমানৰ অংশ আৰু এইটো আল্লাহৰ নবীৰ হাদীচ হয় আবুদাউদ শৰিফৰ হাদীচ হয় তো আশা কৰোঁ ইনচা সকলোৱে যেন এই হাদীচৰ ওপৰত আমি সকলোৱে আমি আমল কৰিবলৈ চেষ্টা কৰোঁ ইনচা